Hello friends, মোৰ YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি লৈ আহিছো এটা নতুন ৰেচিপি কুকিজ। ঘৰতে থকা সামগ্ৰীয়ে কেনেকৈ কুকিজ বনাব পাৰি। এই কুকিজ বনাবলৈ অতি সহজ। এই কুকিজ সবৰে প্ৰিয়। ল'ৰা-ছোৱালীও বহুত ভাল পায়। আলহীকো দিব পাৰি আৰু বহুত দিনলৈকে এয়াৰটাইট কণ্টেইনাৰত ধুনীয়াকৈ থৈ দিব পাৰি। আশা কৰিছো মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। লাইক কৰিব, শ্বেয়াৰ কৰিব, নতুন নতুন ভিডিঅ' পাবৰ কাৰণে সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰি মোক উৎসাহিত কৰিব। আহক আমি এতিয়া কেনেকৈ কুকিজ বনাই আৰম্ভ কৰিম। প্ৰথমতে এটা বাউল লৈছো। ইয়াতে আমি অলপ ঘিউ আৰু বাটাৰ দিম। প্ৰথমতে 2 চামুচ বাটাৰ দিম। তাৰ পিছত ঘিউ দিম। আপোনালোকে গৰু ঘিউ ল'ব পাৰে, ডালদা ঘিউ ল'ব পাৰে। চাৰি চামুচ ঘিউ দিম। ৰুম টেম্পাৰেচাৰ থকা ল'ব, তেতিয়া অলপ সুবিধা হ'ব। এতিয়া প্ৰথমতে আমি হেণ্ড বিটাৰ দি বিট কৰি ল'ম। তাৰপিছত এটা চেনি দিম। চেনিখিনি চালি পেলাই দিম। কিবা থাকিলে চেকনি থাকি যাব। 2/3 কাপ কাপ মেজাৰমেণ্ট কৰি দিছোঁ। এইখিনি গুড়ি কৰি দিছোঁ চেনি। এনেকৈ চালি দিব, তেতিয়া কিবা থাকিলে ইয়াতে ৰৈ যাব। এনেকৈ বিট কৰিব। বিট কৰি কৰি এনেকৈ ক্ৰীমৰ নিচিনা হৈ যাব। কালাৰটো চেঞ্জ হৈ যাব। তাৰপিছত আমি ইয়াতে এতিয়া আমি আটা, এইটো আমি যিটো নৰ্মেল ঘৰত ব্যৱহাৰ কৰোঁ আটা, 1 কাপ দিছোঁ। ইয়াত এইটো 1 কাপৰ মেজাৰমেণ্ট, এইটো 1 কাপ দিছোঁ। এতিয়া বেচন দিছোঁ 2/3 কাপ। এইখিনিও আমি এতিয়া চালি পেলাই দিম। ওৱান 4 চামুচ আমি বেকিং পাউডাৰ দিছোঁ ইয়াতে। অকণমান নিমখ দিছোঁ। এইখিনি আমি ইয়াতে এতিয়া দি দিম এনেকৈ। এটা স্পেচুলা লৈ পেলাই এনেকৈ ভালকৈ হাতেৰে মিলাই দিম। হাতো ব্যৱহাৰ কৰিব পাৰে। 1 চামুচ আমি ইয়াতে মিলাই দিম চেণ্টৰ কাৰণে। এতিয়া আমি হাতেৰে এইখিনি মোহাৰি ল'ম। আটা মৰা নিচিনাকৈ মাৰি ল'ব লাগিব। সানি সানি এয়া হৈছে আৰু আটা মৰা নিচিনাকৈ সানি ল'ব লাগিব। যদি সান নাখায় তেতিয়াহ'লে অকণমান ঘিউ দি দিব পাৰে। এতিয়া মোৰ এনেকৈ সান খাই গ'ল, আটা মৰা নিচিনা লাডু হৈ গ'ল। গতিকে আমি এতিয়া এইটো বেছিকৈ সানিব নালাগে। এনেকৈ আস্তে আস্তে হাতেৰে সানি এতিয়া আমি এইখিনি 10 মিনিটৰ কাৰণে ৰাখি দিম। ঢাকি পেলাই থৈ দিব লাগিব। এতিয়া এইটো আমি আঁতৰাই থৈ দিম। তাৰপিছত এতিয়া আমি অভেনত দিবৰ কাৰণে অভেনৰ ট্ৰেখন ঘিউ বা তেল দি গাৰ্নিছ কৰি ল'ম। 10 মিনিট হৈ গ'ল। এতিয়া আমি হাতেৰে লাডু কৰি কৰি নিজৰ ইচ্ছামতে শ্বেপ দিম। কিমান ডাঙৰ কৰিব লাগে এইটো নিজৰ ইচ্ছামতে ডাঙৰ কৰিলে হৈছে। এনেকৈ বিভিন্ন ধৰণৰ নিজৰ ইচ্ছাৰে ডিজাইন কৰিব পাৰে। আপোনালোকে তাত ডেকোৰেশ্যন কৰিব পাৰে।
ধৰণৰ বিভিন্ন শেপ লৈও আপোনালোকে কৰিব পাৰে এখন চামুচ এখন লৈ পেলাই কৰি দিছোঁ এইটো এটা ডিজাইন হ'ব পাৰে কিবা এটা এনেকুৱা ধৰণৰ এটা শেপ লৈও আপোনালোকে কৰিব পাৰে বিভিন্ন ধৰণৰ নিজে নিজে ডিজাইন কৰিব পাৰিব এটা অকমান ঘিউ বা তেল সানি ল'ব এতিয়া মই আপোনালোকক দুটা ধৰণৰ শেপ দেখাইলো এতিয়া আমি ইয়াতে গাখীৰ গাৰ্নিশ কৰি দিম ওপৰত এতিয়া কালাৰটো ভাল হয় তো ভেজ হয় এইকাৰণে গাখীৰ দিছো নন ভেজ হলে আপোনালোকে এগ দিব পাৰে কণী দি এনেকে লগাই দিলেও কালাৰটো ধুনিয়া এটা কেটামান বগা তিল দি দিছো দেখিবলৈ ধুনিয়া হ'ব কাৰণে আপোনালোকে নিজে ইচ্ছামতে দি দিব পাৰে ড্ৰাই ফ্ৰুটছ দিব পাৰে বা অন্য কিবা দিও গাৰ্নিশ কৰিব পাৰে ধুনিয়াকে খাবলৈও ভাল হয় তিল দিলে এনেকে তিল লগাই দিলে দেখিবলৈ বেকাৰী ষ্টাইলৰ হ'ব দেখিবলৈ ধুনিয়া হৈছে এতিয়া আমি এইখিনি অভেনত দি দিম প্ৰথমতে অভেনটো 160 ডিগ্ৰী কনভেকচন মোডত 10 মিনিট প্ৰিহিট কৰিম প্ৰিহিট হৈ গৈছে এতিয়া কনভেকচন মোডত 160 14 মিনিটৰ কাৰণে দি দিম মিনিট হৈ গৈছে এতিয়া হৈছে না আমি চাম গৰম হৈ থাকে গতিকে আপোনালোকে সাৱধানে ট্ৰেখন উলিয়াব या কুকিজ হৈ গৈছে এনেকে ট্ৰেখনৰ পৰা এৰুৱাই চাব যদি এৰাই যায় তেতিয়া গম পাব তললৈকে কুকিজটো হৈছে या কুকিজ হৈ গৈছে ধুনিয়াকৈ ভিতৰলৈকে সিজিছে আপোনালোকে বনাব ঘৰতে আৰু খাই চাব